ওভেনত প্ৰথমতে চিকেনখিনি গ্ৰিল কৰি লৈ ঘি নেমুৰ পাত আদা কেঁচা জলকীয়া ইত্যাদিৰে একদম জুতি লগাকৈ ক্ৰীমো দিছোঁ ৰান্ধিছোঁ এইখিনি চিকেন ৰুটিৰ লগত খাবলৈ যে বহুত বেছি সোৱাদ লগা হৈছিলে ইয়াৰে লগত খাবলগীয়া ৰুটিখিনিও কিন্তু একদম স্পেচিয়েলকৈ প্ৰস্তুত কৰিছোঁ য'ত আছিলে দৈ আলু পুদিনা ধনিয়াৰ পেষ্ট লগতে আছিলে স্পেচিয়েলকৈ প্ৰস্তুত কৰা কেঁচা পিঁয়াজৰ চালাডো ভিডিঅ'টোৰ প্ৰথমতে লোভনীয় আয়োজনখিনি দেখিছে এইখিনি আচলতে যোৱাকালি অৰ্থাৎ দেওবাৰে আমাৰ সন্ধিয়াৰ আৰু চিট ডে মিল আছিলে এতিয়া কথাটো হৈছে যোৱাকালি মানে হাজবেণ্ডৰ চিকেন আৰু ৰুটি খাবলৈ মন গৈ আছিলে তাৰপিছত তেওঁ মোক ক'লে মই বোলো ঠিক আছে তেতিয়াহ'লে বাহিৰলৈ খাবলৈ যোৱাতকৈ ময়ে ঘৰতে ধুনীয়াকৈ প্ৰস্তুত কৰোঁ আৰু যিহেতু বহুত দৰ্শকে কৈও থাকে যে অভেনত কি ধৰণে কি ৰান্ধো ভিডিঅ' কৰি দিবলৈ কয় গতিকে ভাবিলোঁ এই ৰেচিপিটোকে আজি আপোনালোকলৈ আগবঢ়াওঁ এতিয়া এই ৰেচিপিটোৰ নাম বুলি কি ক'ম এইটো মোৰ নিজা ৰেচিপি নাম বুলি ক'ব গ'লে এনেকুৱা নাম হ'ব আৰু লেমন পেপাৰ ঘি ৰ'ষ্ট চিকেন এনেকুৱা টাইপৰ কিবা এটা নাম হ'ব নিজে ৰন্ধা ৰেচিপিবিলাকৰ নামবিলাক তেনেকুৱাই হয় বাৰু যিয়ে নহওক বাৰু কথাটো চিকেনখিনি ৰান্ধোতে মই কেইটামান এনেকুৱা কম্বিনেশ্যন ব্যৱহাৰ কৰিছোঁ যেনেকুৱা ধৰক দেশী গৰুৰ গাখীৰৰ ঘি জালুক আদা কেঁচা জলকীয়া আৰু নেমুৰ পাত আৰু অলপমান ক্ৰীম যাৰ ফলত মানে কম্বিনেশ্যনটো যথেষ্ট সোৱাদ লগা হৈছে এই কথাটো হৈছে দেশী গৰুৰ গাখীৰৰ ঘি অস্বাস্থ্যকৰ নহয় দেশী গৰুৰ গাখীৰৰ ঘি আচলতে বহুত বেছি হেল্ডি হয় এই ৰেচিপিটো মই এতিয়া ৰুটিৰ লগত খাবৰ কাৰণে ধৰক অভেনত অকণমান ড্ৰাইকৈ প্ৰস্তুত কৰিছোঁ এই ৰেচিপিটোৱে গেছতো অকণমান গ্ৰেভিকৈ প্ৰস্তুত কৰিব পাৰি আপোনালোকক যদি সেই ৰেচিপিটো লাগে কমেণ্ট কৰি ক'ব কেতিয়াবালৈ নিশ্চয় বাৰু ভিডিঅ'টো আগবঢ়াবলৈ চেষ্টা কৰিম বহুত দৰ্শকে মোক কমেণ্ট আৰু মেছেজ কৰি কয় যে প্ৰিয়ংকা তুমি অভেনত কি ৰান্ধা আমাকো দিবাচোন ৰেচিপিবোৰ বা যিসকলে অভেন কিনিবলৈ আগ্ৰহী ইন ফিউচাৰ মই ভাবোঁ তেওঁলোকৰো আজি এই ভিডিঅ'টো নিশ্চয় কামত আহিব এটা আইডিয়া হৈ যাব কেনেকুৱা কি প্ৰস্তুত কৰিব পাৰি আৰু এটা কথা মই এইখিনি চিট ডে বুলিহে প্ৰস্তুত কৰিছিলোঁ চিট ডে কি মই আগতেও কৈছোঁ চিট ডে এটা এনেকুৱা দিন ধৰক সেই দিনটো কেতিয়াবা এসপ্তাহৰ মূৰতো হয় কেতিয়াবা 15 দিনৰ মূৰতো হয় বা কেতিয়াবা এমাহৰ মূৰতো হয় যিদিনাখন আমি অকণমান তেল মছলা ধৰক অইন দিনাতকৈ বেছিকৈ খাওঁ এই ধৰণে খালে কি হয় বাহিৰত আনহেল্ডি খাদ্য খাবলৈ মনো নাযায় আৰু তেতিয়া মানে কি হয় বেলেঞ্চ এটা ডায়েট আমি মেইনটেইন কৰি থাকিব পাৰোঁ আৰু এই ভিডিঅ'টো আগবঢ়োৱাৰ আন এটা উদ্দেশ্য হৈছে আপোনালোকক সদায় মই হেল্ডি লাইফষ্টাইল এটা আমি কি ধৰণে কটাব পাৰোঁ তাৰ প্ৰতি উৎসাহিত কৰিবলৈ চেষ্টা কৰোঁ বা তেনেকুৱা ধৰণৰ ভিডিঅ'সমূহ দিওঁ এতিয়া মোৰ কথাটো হৈছে ঘৰতে যদি এই ধৰণে আমি ধৰক সপ্তাহত এদিন বা মাহত এদিন বা 15 দিনৰ মূৰত এদিন প্ৰস্তুত কৰি কিবা এটা খাওঁ তেতিয়াহ'লে বাহিৰৰ আনহেল্ডি খাদ্যবোৰ খাবলৈ মন নাযায় আশা কৰোঁ মই কি ক'ব বিচাৰিছোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে একেবাৰে প্ৰথমতে মিক্সিৰ সৰু জাৰটোত 6-7 কোমান নহৰু লৈ লৈছোঁ আৰু নহৰু যিমান লৈছোঁ তাতকৈ কম পৰিমাণে আদা লৈছোঁ আদা নহৰু পিছতো লাগিব সেইকাৰণে বৰ্তমান কমেই দিছোঁ আৰু 6টামান জালুক দি দিছোঁ লগতে দিছোঁ ডাঙৰ চামুচেৰে এচামুচ দৈ ইয়াতে মই মিঠা দৈয়ে ব্যৱহাৰ কৰিছোঁ টেঙা দৈ দিলে সোৱাদটো অকণমান বেয়া হোৱাৰ সম্ভাৱনা থাকে মানে গোটেইখিনি সামগ্ৰী পানী নিদিয়াকৈ মিক্সিত এটা ফাইন পেষ্ট ৰেডি কৰি লৈছোঁ আৰু এইফালে আছে এইখিনি চিকেন আৰু ৰাতিৰ বাবে বেছি চিকেন নালাগে গতিকে ইয়াতে মই 250 গ্ৰামৰ পৰা ধৰক 300 গ্ৰামমান আছে চিকেন এতিয়া ইয়াতে মই যিখিনি মিক্সিত মিশ্ৰণটো তৈয়াৰ কৰিছিলোঁ সেইখিনি গোটেইখিনি ইয়াতে দি দিছোঁ লগতে দিছোঁ এয়া সোৱাদ অনুযায়ী নিমখ পিছতো ব্যৱহাৰ কৰিম বৰ্তমান চিকেনত হোৱাকৈ দি দিছোঁ নিমখ আৰু লগতে দিছোঁ এইখিনি হালধি গুড়ি সৰু চামুচেৰে আধা চামুচতকৈও কম এইখিনি দি দিছোঁ নেমুৰ ৰস আৰু যদি নেমুৰ ৰস নাথাকে তেতিয়াহ'লে এপল চাইডাৰ ভিনেগাৰো দিব পাৰি কিন্তু কম পৰিমাণে এতিয়া গোটেইখিনি সুন্দৰকৈ মিহলাই মই ৰুম টেম্পাৰেচাৰতে ঢাকি থৈ দিম মানে ফ্ৰিজত নথওঁ আৰু ঢাকি থ'ম কিমান ধৰক আধা ঘণ্টামান সময় এই ধৰণে ঢাকি থৈ দিলে হৈ যাব আৰু আধা ঘণ্টাৰ পাছত ইয়াতে এতিয়া মই কি কৰিম মই ভিডিঅ'টোৰ প্ৰথমতে কৈছিলোঁ এইখিনি মই ঘিতে ৰান্ধিম একদম দেশী গৰুৰ গাখীৰৰ ঘি এতিয়া এইখিনি এবাৰ আৰু মিহলাই দিছোঁ মিহলাই দি এই কাপটোত যে দেখিছে ইয়াতে ডাঙৰ চামুচেৰে এচামুচ ঘি আছে মানে যিখন চামুচেৰে মই চিকেনখিনি মিহলাই আছিলোঁ সেইখন চামুচেৰে এতিয়া ব্ৰাছডালৰ সহায়ত অকণমান ঘি মই কি কৰিম চিকেন কেইটুকুৰৰ ওপৰত অকণমান এই ধৰণে ব্ৰাছ কৰি দিম ধুনীয়াকৈ ব্ৰাছ কৰি দিছোঁ আৰু বাকীখিনি ঘি মই পিছত আৰু ব্যৱহাৰ কৰি আছোঁ মই প্ৰথমতে চিকেনখিনি অকণমান গ্ৰিল কৰি ল'ম গ্ৰিল কৰি যেতিয়া চিকেনখিনি মানে তাৰ গ্ৰেভি প্ৰস্তুত কৰা হয় বা বেলেগ ধৰণৰ ৰেচিপি প্ৰস্তুত কৰা হয় সোৱাদটো যথেষ্ট ভাল হয় মানে এতিয়া এইখিনি মই অভেনত গ্ৰিল কৰিম আৰু চিকেনখিনি এটা ছাইডে 5 মিনিট আৰু এবাৰ লুটিয়াই দিম তাৰপিছত আনটো ছাইডেও 5 মিনিট এই ধৰণে 5 মিনিট মই গ্ৰিল কৰিম চিকেনখিনি গ্ৰিল হৈ থকা সময়খিনিতে এইফালে মধ্যমীয়া আকৃতিৰ দুটা পিঁয়াজ এই ধৰণে মিহিকৈ কাটি লৈছোঁ 10-12 কোমান নহৰু আৰু নহৰুতকৈ কম পৰিমাণে আদা লৈছোঁ তাৰ নহৰুখিনিও এই ধৰণে সুন্দৰকৈ থেতেলিয়াই লৈছোঁ আৰু এইফালে কেৰাহীটো গেছত গৰম হ'ব দি প্ৰথমতে দি দিছোঁ এটা ইলাচি তাৰপিছত ইলাচি যিমান দিছোঁ সিমানখিনিয়ে দি দিছোঁ মই এইখিনি ডালচেনি এয়া দিলোঁ গোটা ধনিয়া খিনি দিছোঁ গোটা জিৰা সম পৰিমাণত গোটা চফো দি দিছোঁ
আৰু এই ৰেচিপিটোত জালুকৰ সোৱাদটো বহুত বেছি ভাল লাগে সেইকাৰণে 6-7টামান জালুকো দি দিছোঁ আৰু এটা ষ্টাৰ ফুলৰ মাত্ৰ এটা পাহি দি দিছোঁ ষ্টাৰ ফুল বা ষ্টাৰ এনিজ বুলি কোৱা হয় আৰু এটা দিছোঁ শুকান জলকীয়া কিন্তু মই শুকান জলকীয়াটোৰ কি কৰিছোঁ ভিতৰৰ গুটি আৰু এডাল যে ঠাৰি থাকে সেইখিনি ওলাই দিছোঁ যাতে জলকীয়াটোৰ জ্বলা সোৱাদ নাহে কিন্তু শুকান জলকীয়াৰ যিটো এটা ফ্লেভাৰ হয় আৰু মছলা টাইপৰ ফ্লেভাৰ সেইটো আহে আৰু এই ধৰণে গুটি আৰু ভিতৰৰ ঠাৰিডাল ওলাই দিলে কেতিয়াও মানে শুকান জলকীয়া খালে যে কাৰোবাৰ পেটৰ অসুখ হয় সেইটো সমস্যাও নহয় আৰু বেছি জ্বলা নহয় মানে এতিয়া এইখিনি মই আধা মিনিটৰ কাৰণে শুকান কেৰাহীটোত সেকি লৈছোঁ তাৰপিছত খুন্দনাটোত খুন্দি আদা নহৰু আৰু পিঁয়াজৰ প্লেটখনতে ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ আৰু এইফালে চাওক আমাৰ চিকেনখিনি গ্ৰিল হৈ আহিছে মই মানে একদম বহুত বেছি গ্ৰিল কৰা নাই কাৰণ এইখিনি মই আৰু কুক কৰিব আছে আদা নহৰু পিঁয়াজৰ লগত এতিয়া কি কৰিছোঁ ইয়াতে কাটি থৈ দিয়া পিঁয়াজ আদা নহৰু থেতেলাই থৈ দিয়া তাৰপিছত যিখিনি মছলা ৰোষ্ট কৰি গুড়া কৰিছিলোঁ গোটেইখিনি ইয়াতে দি দিছোঁ আৰু যিখিনি ঘি বাকী আছিলে সেইখিনিও দি দিছোঁ আপোনালোকে ঘিৰ ঠাইত ইয়াতে সৰিয়হ তেলো দিব পাৰে আপোনালোকৰ কথা আৰু ইয়াতে নিমখ এইবাৰ কিন্তু মই ক'লা নিমখ দিছোঁ ক'লা নিমখ দিলে এই ৰেচিপিটোৰ সোৱাদ যথেষ্ট ভাল হয় আৰু এটা সৰু কাপেৰে 1 কাপ গৰম পানী দি দিছোঁ দি গোটেইখিনি সামগ্ৰী সুন্দৰকৈ মিহলাই দিছোঁ যিহেতু এইখিনি মই অভেনতে কুক কৰিম আৰু পিছত পানী দিব মানে অকণমান অসুবিধা হয় গতিকে গোটেইখিনি সামগ্ৰী একেলগে দি দিছোঁ এই ৰেচিপিটোৰ শেষৰ ফালে প্ৰধান কেইটামান বস্তু দিব আছে যেতিয়া মই ৰেচিপিটো ৰান্ধি থাকোঁ মানে আপোনালোকক মই দেখাই গৈ থাকিম কিন্তু বৰ্তমান এইখিনিয়ে সামগ্ৰী ধুনীয়াকৈ মিহলাই লৈছোঁ মিহলাই এতিয়া মই এইখিনি অভেনত মাইক্ৰৱেভ মোডত 20 বা 25 মিনিটৰ কাৰণে কুক কৰিম মই দি দিছোঁ আৰু ধৰক 30 মিনিটেই দি দিছোঁ কিন্তু চাই লওঁ আৰু হৈ গ'লে মই আধাতে বন্ধ কৰি দিম এতিয়া চিকেনৰ লগত খাবলৈ স্পেচিয়েল ৰুটি প্ৰস্তুত কৰিম এটা ডাঙৰ আকৃতিৰ আলু একদম ভালদৰে সিদ্ধ কৰি এই ধৰণে লৈ লৈছোঁ আৰু এইখিনি লৈ লৈছোঁ ডাঙৰ চামুচেৰে 2 চামুচ দৈ আৰু দৈখিনিৰ পানী নিগৰাই লৈছোঁ তাৰপিছত এইখিনি দি দিছোঁ ইয়াতে মই ডাঙৰ চামুচ এখনেৰে 2 চামুচ ধনিয়া আৰু পুদিনাৰ পেষ্ট ইয়াতে অকল ধনিয়া আৰু পুদিনা আছে বেলেগ একো নাই লগতে দি দিছোঁ সোৱাদ অনুযায়ী একদম কম পৰিমাণে নিমখ গোটেইখিনি সামগ্ৰী সুন্দৰকৈ হাতেৰে প্ৰথমতে মঠি লৈ লৈছোঁ কাৰণ কিয় আটা দিয়াৰ পিছত মঠিব দিগদাৰী হ'ব আৰু ইয়াতে এতিয়া ৰঙা আটা দি দিছোঁ আমাৰ ঘৰত সদায় ৰঙা আটাই খোৱা হয় ময়দা ব্যৱহাৰ কৰাই নহয় কেতিয়াও আৰু এইখিনি আটা মঠোতে ইয়াতে মই তেল পানী ঘি একোৱে ব্যৱহাৰ নকৰোঁ মানে ইয়াতে পানী দিব লগা নহয়ে এই যে আলুৰ ধৰক যিখিনি পেষ্ট তৈয়াৰ হৈছে দৈ আৰু সেই পুদিনা আৰু ধনিয়াৰ লগত সেই পেষ্টটোৰে ধুনীয়াকৈ মঠি ল'ব পাৰি যদি প্ৰয়োজন হয়ও 1 চামুচমান গৰম পানীহে দিম কিন্তু পানীৰ প্ৰয়োজন নহয় মানে এই ধৰণে প্ৰস্তুত কৰা শুকান ৰুটিসমূহ খাবলৈ যথেষ্ট সোৱাদ লগা হয় এই ৰেচিপিটো যোৱা বছৰ আপোনালোকক মই লক্ষী পূজাৰ সময়তো দিছিলোঁ বহুতে খাই ভাল পোৱা বুলি জনাইছিলে মোক আটাৰ ডোটো ধৰক 10 মিনিটমানৰ কাৰণে মই ঢাকি থৈ দিছোঁ সেইফালে চিকেন হৈয়ে আছে অভেনত আটা মঠাও হৈ গ'ল এতিয়া ৰুটি আৰু চিকেনৰ লগত যদি অলপমান ধৰক চালাড থাকে খাই ভাল লাগে ন চালাডবিধ কেনেকৈ প্ৰস্তুত কৰিছোঁ কৈ আছোঁ ৰ'ব বিশেষ একো নাই গোল গোলকৈ কাটি লোৱা পিঁয়াজৰ ওপৰত এইখিনি দি দিছোঁ প্ৰথমতে ক'লা নিমখ দিলে সোৱাদটো যথেষ্ট ভাল লগা হয় আৰু দি দিছোঁ এইখিনি নেমুৰ ৰস নাথাকিলে ক'লোৱে প্ৰথমতে এপল চাইডাৰ ভিনেগাৰ দিলেও হয় বাছ ইয়াতে আৰু দিবলগীয়া একোৱে নাই এইখিনি ধুনীয়াকৈ এই ধৰণে মেৰিনেট কৰি যদি ধৰক 10 মিনিটমানৰ কাৰণে থৈ দিয়া হয় পিঁয়াজখিনিৰ সোৱাদটো যথেষ্ট ভাল হয় এই ধৰণে ৰুটি বুলিয়ে নহয় ভাতৰ লগত খায়ো ভাল লাগে চালাডো ৰেডি সেইফালে অভেনত চিকেন হৈয়ে আছে চিকেনত বাৰু শেষৰ ফালে কেইটামান বস্তু দিব আছে মুখ্য বস্তু এইফালে মই ৰুটিকেইখন বেলি লৈছোঁ আৰু বেলোতেও কিন্তু শুকান আটাহে ব্যৱহাৰ কৰিছোঁ তেল মই একোৱে দিয়া নাই মানে ৰুটি বেলোতে বহুতে তেল দিয়া মই দিয়া নাই আৰু ৰুটিখিনি মই মাটিৰ টাৱাখনতে শিকিছোঁ মাটিৰ টাৱাত শিকিলেও ৰুটিত এটা মাটিৰ সেই টাৱাখনৰ এটা ধুনীয়া ফ্লেভাৰ আহে মানে বাছ ৰুটিও হৈ গ'ল গৰম গৰম ৰুটি ষ্টিলৰ হটকেছটোত থৈ দিছোঁ আৰু এটা কথা মাটিৰ টাৱাত যেতিয়া কিবা বস্তু ৰান্ধো বা সেকো যিয়ে নহওক মাটিৰ পাত্ৰত গৰমে থাকোঁতে টাৱাখনত পানী ঢালি নিদিওঁ নহ'লে টাৱাখন লগে লগে ফাটি যায় মানে চিকেনৰ শেষৰ ফালে যে মুখ্য বস্তুখিনি দিম বুলি কৈছিলোঁ এইখিনি নেমু গছৰ পাত এটা সেইখিনি স্কেপাৰ কৰি লোৱা আদা কেঁচা জলকীয়া আৰু এইখিনি আমুলৰ ক্ৰীম অকণমান দিম আৰু এইখিনি বস্তু দিয়াৰ ফলত নকৈছোঁ আৰু ৰেচিপিটোৰ সোৱাদটো যথেষ্ট ভাল লগা হ'ব নেমুৰ পাত দিওঁতে ৰেচিপিত কিন্তু অকণমান সাৱধান হ'ব লাগে কিছুমান নেমুৰ পাতৰ ফ্লেভাৰটো বহুত বেছি ষ্ট্ৰং থাকে তেতিয়া অকণমান নেমুৰ পাতে দিব লাগে আৰু যদি বেছি ষ্ট্ৰং ফ্লেভাৰৰ নহয় নেমুৰ পাতটো তেতিয়া অকণমান দিলে হৈ যায় এতিয়া মই চিকেনখিনিত অকণমান নিমখৰ দৰকাৰ হৈছিলে মই খাই চাই পেলাই নিমখ দি দিছোঁ মই বাতিটো আৰু বাহিৰত ওলাই অনা নাই অভেনৰ ভিতৰতে থাকিব দিছোঁ প্ৰথমতে দি দিছোঁ ক্ৰীম ধৰক ডাঙৰ চামুচখনেৰে 1 চামুচমান আন্দাজা কৰি দি দিছোঁ আৰু লগতে যিখিনি একদম মিহিকৈ কাটি লোৱা জলকীয়া আৰু আদা আছিলে সেইখিনিও দি দিছোঁ জলকীয়াখিনিয়ে জ্বলা সোৱাদো আনিব লগতে এটা জ্বলাৰ মানে জলকীয়াৰ এটা ধুনীয়া ফ্লেভাৰো দিব চিকেনখিনিত গোটেইখিনি সামগ্ৰী ধুনীয়াকৈ মিহলাই দিছোঁ যিহেতু ৰুটিৰ লগত খাম বেছি মই পনীয়া কৰা নাই গ্ৰেভিটো অকণমান থুপথুপীয়া কৰি থৈ দিছোঁ এইখিনি আৰু মাত্ৰ 1 মিনিট অভেনত সেই মাইক্ৰৱেভ মোডতে কুক কৰিলে ৰেডি হৈয়ে যাব বাছ ধুনীয়াকৈ মিহলাই দিছোঁ আৰু
নেমুৰ পাতটো এতিয়া কি কৰিম গোটেইখিনি সামগ্ৰী সুন্দৰকৈ মিহলোৱা হোৱাৰ পিছত নেমুৰ পাতটো এনেই ওপৰতে থৈ দিছোঁ এনেকৈ ফ্লেভাৰ আহি যাব বেছি টাচ হ'ব নিদিওঁ কাৰণ কিয় বেছি টাচ হ'লে চিকেনৰ লগত নেমুৰ পাতৰ তিতা সোৱাদটো যাব পাৰে মানে বাছ 1 মিনিট পিছত হৈয়ে যাব আৰু এইখিনি আৰু 1 মিনিট পিছত আমাৰ চিকেন ৰেডি ইমান ধুনীয়া ফ্লেভাৰ ওলাইছে মানে ইয়াতে যে ঘি জালুক নেমুৰ পাত আদা জলকীয়া ক্ৰীম এই গোটেইবিলাকৰ সোৱাদটো লগ হয় মানে একদম খাবলৈ বহুত বেছি মজা হৈছে আৰু এই ৰেচিপিটো গেছত কেৰাহীটো ৰান্ধিব পাৰি যেতিয়া ভাতৰ লগত খাওঁ তেতিয়া মই গেছতে কেৰাহীত অকণমান ধৰক পনীয়াকৈ ৰান্ধো ভাতৰ লগত সানি খাব পৰাকৈ আপোনালোকক যদি সেই ৰেচিপিটো লাগে কমেণ্ট কৰিব কেতিয়াবা নিশ্চয় দিম বাহিৰত খাব যোৱাতকৈ মানে ঘৰতো কেতিয়াবা এই ধৰণে সুন্দৰকৈ টেষ্টিকৈ বনাই খাব পাৰি আৰু হাজবেণ্ডে কৈ গৈছিলে নহয় মোক যে তুমি আজি ৰাতি ধুনীয়াকৈ ৰুটি আৰু চিকেন বনাই থৈ দিবা খাম গতিকে তেওঁ আহি পালে এইখিনি মই প্লেটিং কৰি আছোঁ একদম ঢিলা ঢিলা কোমল কোমল ৰুটি লগত সেয়া পিঁয়াজৰ চালাড আৰু এইখিনি আমাৰ চিকেন মই এনেই অকণমান দি দিছোঁ প্লেটত তেওঁক লাগিলে লৈ ল'ব আৰু মোৰ কাৰণেও বাঢ়িছোঁ বাৰু আমি এৰা এৰিকৈ নাখাওঁ একেলগে খাওঁ কিন্তু মোৰখিনিৰ আৰু ভিডিঅ' কৰা নাই কাৰণ তেওঁ আহি পাইছে দিনটো ইমান কাম কৰি এতিয়া আৰু কথা বতৰা পাতিব লাগে দিনটো কেনেকৈ গ'ল দুইটাৰে সেয়া কথা পাতিম তাৰপিছত ধুনীয়াকৈ আৰু বহি ডিনাৰ কৰিম এয়াই আছিলে আমাৰ চিট ডে স্পেচিয়েল ডিনাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলি মই আশা ৰাখিলোঁ এই ৰেচিপিটো ট্ৰাই কৰি চাই কেনেকুৱা পায় সেইটো কথাও কমেণ্ট কৰি জনাব বুলি মই আশা ৰাখিলোঁ আগলৈও এনেকুৱা ভিডিঅ' বিচাৰেনে মোৰ পৰা ক'ব বাৰু কমেণ্ট কৰি চিট ডেত কি ৰান্ধো নিশ্চয় আপোনালোকক ভিডিঅ' আকাৰে দিবলৈ চেষ্টা কৰিম ঠিক আছে বাৰু তেতিয়াহ'লে মোৰে কোনোবা এটা অন্য ভিডিঅ'ত অতি সোনকালে আপোনালোকক পুনৰ লগ পাই আছোঁ